Namaskar, mor naam Xomidhan Mahanta. Professionally my hotelier hoy. Mor origin to hol Axomor ekhon khuru jega Bisnath Saralir Helam onsolor Kauri Pothar bole ekhon gaon ase tate moi jonmo tate moi dangor hua. Joa 30 bosor upor hol moi Europe thoka. Moi mor BCom degree Guwahati Commerce College or paluar pisot মই 83 পা 87 লৈ মাদ্রাজৰ হোটেল মেনেজমেন্ট ইনষ্টিটিউটত মই 3 ইয়াৰ হোটেল মেনেজমেন্ট কৰিলো তাৰ পিছত মই শেফ ট্ৰেনি হিচাপে এম্বেসাডৰ হোটেলত জয়েন কৰিলো প্ৰায় 1.5 বছৰ এম্বেসাডৰ হোটেলত চাকৰি কৰাৰ পিছত মই ইউৰোপৰ অষ্ট্ৰিয়াত হোটেল টুৰিজম মেনেজমেন্টত পিজি কৰাৰ কাৰণে এটা সুবিধা পাই মই ইয়ালৈ আহিলো এটো 1989 ত তাৰ পিছত মই More studied pisot pray 15 bosor yar bibhinno hotel restaurantot moi employee hisabe chakori korilu as a chef moi pray 20 bosor moi as a chef hisabe hot kitchenot kam korisu mor ei employmentor somoyote 2000 sonot mok austria sarkare austria hotel management association e eta master chef for mok Title delay. Tar karone bohut khini processing asile, bohut dhoronor exam asile. Etor pisot mok prothom foreigner hisabe bideshi ejonok teoloke ei upadhitu dise master chef Austria. To etu eta mor career eta dangor highlight. Moi 2091 sonot ako eta subidha pai ebosor karone New York Long Island lo goisilu. That my princess Yasmin Aga Khan as a private chef hisabe ati moi pray ebosor princess inor private chef hisabe moi long island dot kam korisilu etu eta mor jibonor mor career ata dangor highlight asil tar pisot moi ako australia le ghuri ahilu ahi moi food and beverage management dot join korilu tar pisot moi hotel director holo aru aji moi joa 15 bosor নিজে এজন এন্টারপ্রেনার হিসাবে মোর নিজৰ ব্যৱসায় কৰি আছো মোৰ ব্যৱসায়টো অষ্ট্ৰিয়া আৰু সুইজারল্যান্ডৰ মাজত এখন সৰু দেশ আছে লিখটেনষ্টাইন তাত মোৰ ব্যৱসায় আছে আপোনালোকে হয়তো শুনিছে নামটো মোৰ এই প্ৰায় 35 40 বছৰৰ হোটেল ইনডাস্ট্ৰিৰ অভিজ্ঞতা বিলাক বহুত কথা আমি শিকিলো মই আৰু আমাৰ ব্যৱসায়ত এটো আটাইতকৈ ডাঙৰ ভাল কথা যে আমি সদায় মানুহৰ লগত থাকো এই যুগেদি আপনি সদায় কিবা নহয় কিবা এটা শিকার সুবিধা পায় আজিও মই বহুত কথা শিকি আছো আজি মোৰ এই অভিজ্ঞতাখিনি যিখিনি কথা মই জীৱনত শিকিলো দেখিলো সেইখিনি যদি মই অহা নতুনকৈ উঠি অহা আমাৰ নতুন জেনারেশনৰ অসমৰ লৰা ছোৱালীখিনিক মই কিবা অলপ দিব পাৰো মই বহুত ধন্য হম হয়তো মোৰ এই অভিজ্ঞতা তেওঁলোকৰ তেখেতসকলৰ লগতে ইনস্পিৰেশ্যন কৰিব আমি কোৰ পৰা আহোঁ কোত আমাৰ অৰিজিন সেইটো ডাঙৰ কথা নহয় মনটো আমাৰ আটাইতকৈ ডাঙৰ বস্তু ডাঙৰ কথা ভাবিলে খৰচ নহয় গতিকে সদায় ডাঙৰ কথা ভাবিব লাগে গতিকে সেইটোৱে মোৰ জীৱনৰ মটো আছিল গতিকে মোৰ এই অভিজ্ঞতাখিনি মই যদি তোমালোকক দিব পাৰোঁ মই সঁচাকৈ ভাল পাম মই আৰু সমিধানক মোৰ ফালৰ পৰা আন্তৰিক শ্ৰদ্ধা জনাইছোঁ তেখেতসকলে এই ইনিচিয়েটিভটো লোৱাৰ কাৰণে বহুত ভাল কথা আৰু মোৰ শুভেচ্ছা ভাল অন্তৰৰ এই আশীৰ্বাদ সকলোলৈ থাকিল ধন্যবাদ